আজি 20 অক্টোবৰ 20 তাৰিখে বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত আৰু মহিলা আৰু শিশু বিকাশ বিভাগ মাজুলী আৰু সংকল্প জিলা মহিলা সবলীকৰণ কেন্দ্ৰৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত আমি এদিনীয়া ভলীবল মেটচ আয়োজিত কৰিছিলোঁ আৰু এই ভলীবল মেটচ আৰম্ভ কৰিলে আমাৰ স্থানীয় বিধায়ক মহোদয়ে আৰু লগতে ইয়াত উপস্থিত আছিলে আৰক্ষী অধীক্ষক মহোদয়, আমাৰ অতিৰিক্ত জিলা আয়ুক্ত মহোদয়া আৰু ইয়াতে বিশিষ্ট বিভিন্ন ডিপাৰ্টমেণ্টৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিলে। আমাৰ এতিয়া প্ৰথম মেটচখন অনুষ্ঠিত হ'ল কমলাবাৰী টাউন ক্লাব ভাৰ্চিয়াছ আপাৰ মাজুলী ভলীবল ক্লাব আৰু প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনো কৰা হ'ব ইয়াতে। আৰু আমাৰ যিটো আমাৰ ভাৰত চৰকাৰৰ মহিলা শিশু বিকাশ মন্ত্ৰালয়ৰ অধীনত যিখন বেটি বচাও বেটি পঢ়াও আঁচনি আছে, এই আঁচনিৰ অধীনতে আজি আমাৰ এই এদিনীয়া ভলীবল মেটচখন আয়োজিত কৰা হৈছে। আজি 20 অক্টোবৰ 20 তাৰিখে বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত আৰু মহিলা আৰু শিশু বিকাশ বিভাগ মাজুলী আৰু সংকল্প জিলা মহিলা সবলীকৰণ কেন্দ্ৰৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত আমি এদিনীয়া ভলীবল মেটচ আয়োজিত কৰিছিলোঁ আৰু এই ভলীবল মেটচ আৰম্ভ কৰিলে আমাৰ স্থানীয় বিধায়ক মহোদয়ে আৰু লগতে ইয়াত উপস্থিত আছিলে আৰক্ষী অধীক্ষক মহোদয়, আমাৰ অতিৰিক্ত জিলা আয়ুক্ত মহোদয়া আৰু ইয়াতে বিশিষ্ট বিভিন্ন ডিপাৰ্টমেণ্টৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিলে। আমাৰ এতিয়া প্ৰথম মেটচখন অনুষ্ঠিত হ'ল কমলাবাৰী টাউন ক্লাব ভাৰ্চিয়াছ আপাৰ মাজুলী ভলীবল ক্লাব আৰু প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনো কৰা হ'ব ইয়াতে। আৰু আমাৰ যিটো আমাৰ ভাৰত চৰকাৰৰ মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ৰ অধীনত যিখন বেটি বচাও বেটি পঢ়াও আঁচনি আছে, এই আঁচনিৰ অধীনতে আজি আমাৰ এই এদিনীয়া ভলীবল মেটচখন আয়োজিত কৰা হৈছে। আজি 20 অক্টোবৰ 20 তাৰিখে বেটি বচাও বেটি পঢ়াও আঁচনিৰ অধীনত আৰু মহিলা আৰু শিশু বিকাশ বিভাগ মাজুলী আৰু সংকল্প জিলা মহিলা সবলীকৰণ কেন্দ্ৰৰ উদ্যোগত আৰু জিলা প্ৰশাসনৰ সহযোগত আমি এদিনীয়া ভলীবল মেটচ আয়োজিত কৰিছিলোঁ আৰু এই ভলীবল মেটচ আৰম্ভ কৰিলে আমাৰ স্থানীয় বিধায়ক মহোদয়ে আৰু লগতে ইয়াত উপস্থিত আছিলে আৰক্ষী অধীক্ষক মহোদয়, আমাৰ অতিৰিক্ত জিলা আয়ুক্ত মহোদয়া আৰু ইয়াতে বিশিষ্ট বিভিন্ন ডিপাৰ্টমেণ্টৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিলে। আমাৰ এতিয়া প্ৰথম মেটচখন অনুষ্ঠিত হ'ল। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।